হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ আপোনালোকৰ ভাল। আজি আকৌ এটা নতুন প্ৰগ্ৰামৰ কাৰণে ওলাইছোঁ যাবলৈ। এতিয়া আমি ৰাস্তাতে আছোঁ, গৈ আছোঁ। এয়া মোৰ লগৰজনীও আহিছে। আমি দুইজনী এতিয়া ওলাইছোঁ, ৰংগোলী কম্পিটিশ্যন আছে। আৰু কি কি আছে তাত গৈ গম পাম, ভালকৈ গম পোৱা নাই। এতিয়া গৈ আমি তাত গৈ মই আপোনালোকক দেখুৱাইছোঁ কি কি আছে। এই ৰাস্তা পাইছোহি আৰু আমি, আধা ৰাস্তা। আগত চাই থাককচোন কি কি দেখুৱাব পাৰোঁ মই আপোনালোকক। বহুত লৰালৰিকৈ ওলাই আহিছোঁ। এয়া আমাৰ বাছ লাগি আছে, এতিয়া গৈ বাছত বহোঁগৈ। এয়া আমাৰ গাড়ীখনো অকণমান আগত ৰখি আছে, এতিয়া আমি তাতে গৈ বহোঁগৈ। এয়া বাছ আমাৰ লাহে লাহে চলিবলৈ আৰম্ভ কৰিব আৰু দুগৰাকীমান আহিবলৈ আছে, তেওঁলোকৰ কাৰণে ৰখি আছে। এয়া শেষত আমি আহি পালোহি, ইয়াতে হৈছে আমাৰ কম্পিটিশ্যন। আৰু এয়া চাওক, STC বেংগলোৰ বুলি লিখা আছে পোষ্টাৰখনত। ইয়াত চাওক আৰু চব ৰঙীল বিৰঙী হৈ আহিছে ধুনীয়াকৈ। সবেই নিজৰ নিজৰ জেগাত বহি এতিয়া প্ৰগ্ৰামৰ কাৰণে ৰখি আছে। ইয়াত চাওক, এজোপা ডাঙৰ গছৰ তলত প্ৰগ্ৰামটো হৈছে। পৰিৱেশটো বৰ ধুনীয়া হৈছে, খুব ধুনীয়া ঠাণ্ডা পৰিৱেশ। ৰ'দ ওলাইছে যদিও ৰ'দ নাই পৰা আৰু। এজোপা গছৰ তলতে আমাৰ এই প্ৰগ্ৰেমবোৰ হয়। আমাৰ এটা ৱেলফেয়াৰ চেণ্টাৰ আছে য'ত মাইকী মানুহবোৰৰ সুবিধা আৰু অসুবিধাৰ আলোচনা কৰা হয়, ট্ৰেইনিং দিয়া হয়, যেনেকৈ কম্পিউটাৰ, চিলাই, তাৰপিছতে আহিলে পাৰ্লাৰ, এইবোৰ আৰু বহুত কিবা কিবি শিকোৱা হয় তাত। শিকায় আৰু, শিকাই পেলাই নি চবকে ট্ৰেইনিং দি এদিন পৰীক্ষাও দিব লাগে, সেনেকেই হয়। এয়া যিগৰাকী চাকি জ্বলাইছে তেওঁ আমাৰ IG মেম। এয়া ইয়াত এয়া গেটত লগোৱা কম্পিটিশ্যনো হৈছে। এইগৰাকীয়ে পাণপাতৰ এইডাল গেটত লগাবলৈ বুলি মালা বনাইছে, পাণপাতৰ আৰু ফুলৰ বনাইছে, আৰু এইগৰাকীয়ে এনেকুৱা বনাই আনিছে গেটত লগাবলৈ বুলি লগোৱা। এইবোৰ কম্পিটিশ্যন হয়, বন দৌৰ নে কি এনেকৈ কিবা নাম এটা আছে। আৰু এইপিনে ৰংগোলী কম্পিটিশ্যন পূৰা চলি আছে। এয়া চাওক কিমান ধুনীয়াকৈ জল্দি বনাইছে। 30 মিনিট সময় দিছে, 30 মিনিটত এটা ভাল ৰংগোলী বনাই দেখুৱাব লাগিব। এতিয়া লাগি আছে এইগৰাকী, কেইগৰাকী লাগি আছে আৰু। এই প্ৰগ্ৰামটো আচলতে দেৱালী স্পেচিয়েল হয়, কিন্তু দেৱালীত মানিব পৰা নহ'লে, নকৰিলে, সেইকাৰণে এতিয়া মনাইছে। ইয়াত হৈছে এয়া মিউজিক চেয়াৰ নহয়, আচলতে এই কালাৰ দিছে, চাৰুকোণাতে চাৰিটা কালাৰ দিছে আৰু চাৰিটা গ্ৰুপ আছে ইয়াত। এই মিউজিক বাজি থাকিব, চবেই ঘূৰিব আৰু যিটো গ্ৰুপতে গৈ পেলাই নি খাৰা হ'বগৈ, আৰু যিটো কালাৰ তাৰমানে হাতত ওলাব সেই কালাৰটো দেখুৱাই দিলে সেই গ্ৰুপটো আউট হৈ যায়, এনেকুৱা এটা আছে। এয়া হৈ আছে, এয়া চাওক ৰঙা এখন কাপোৰত দিছে কালাৰ। আৰু এইপিনে দেৱালী দিনতে চববোৰ আৰু চলিছে। এয়া চাওক, এইভাগেই মনালে। আচলতে দেৱালী তেতিয়াই মনাব লাগিছিলে, চবেই ঘৰ দুৱাৰ চাফা কৰাত লগা কাৰণে আচলতে মনোৱা নহ'লে। আৰু এইপিনেও আমি আমাৰ কাম কৰি আছোঁ আৰু, চেলফি লৈছোঁ অকণ অকণ। তাৰপিছতে এইবোৰ হৈ গ'ল চব, হৈ যোৱাৰ পিছত এতিয়া আকৌ ইয়ালৈ আহিছে। এইবোৰ চব ফুলেৰে বনাইছে কিমান ধুনীয়াকৈ, আৰু এই তোৰণটোতে চবেই ফটো মাৰিছে আৰু। আৰু এয়া চাওকচোন ৰংগোলী কম্পিটিশ্যন কিমান ধুনীয়া ধুনীয়া, এইটো ইমান বাৰিকীত বনাইছে নহয়, বহুত ধুনীয়া বনাইছে। এইবোৰৰ প্ৰাইজো দিব। এয়া চাওকচোন কিমান ধুনীয়া বনাইছে। এয়া তেওঁলোকে ৰংগোলীত ফটো খিচিছে, এতিয়াও লাগিয়ে আছে। আৰু এয়া আম পাতেৰে সৈতে বনাইছে এইখন গেট, এই চাওক ধুনীয়াকৈ বনাইছে। এগৰাকী মোৰ বেষ্ট ফ্ৰেণ্ড।
সেৱে বনাইছে, লগে লগে তাতে আমপাত ছিঙি লগে লগে বনাইছে আৰু। এয়া চাওক পাণপাতৰ আমপাতৰ বনাইছে। এয়া ফাৰ্ষ্ট ছেকেণ্ড এই দুগৰাকীয়ে হৈছে পাণপাত আৰু আমপাতৰ, এইখন আমপাতৰ বনাইছে, বহুত ধুনীয়াকৈ বনাইছে, এওঁলোকে ফাৰ্ষ্ট ছেকেণ্ড হৈছে আৰু। এয়া সববোৰ হোৱাৰ পিছত আমি সবেই আকৌ বহিছোঁ। এয়া চাওকচোন পৰিৱেশটো কিমান ধুনীয়া, ডাঙৰ এজোপা গছৰ তলত কৰা হৈছে। এইপিনে খোৱা বোৱাৰ প্লেটবোৰ সজাই থৈছে, সেইবোৰ মানে কোনোবাই কোনোবাই ঘৰৰ পৰাও বনাই নিছিলে, সেইবোৰো সজাই থৈছে। আৰু তাত ইডলি চাম্বাৰ এনেকৈ কৰি খুৱাইছিলে, এইবোৰ মানে এনেই টেষ্ট কৰিবৰ কাৰণে সজাই ৰাখিছে। ইয়াৰ পৰা এটা দুটা লৈ পেলাইনি চবকে টেষ্ট কৰিব দিছে কেনেকুৱা বনাইছে। এনেকুৱা ছিষ্টেমো হয় মাজে মাজে, এইটো ছিষ্টেম বহুত দিনৰ মূৰত এবাৰ হ'ল, নহ'লে তাতে খোৱা বোৱা কৰাই পঠিয়াই দুপৰীয়া। আমি আহোঁতে প্ৰায় দুটাই বাজিলে, ৰাতিপুৱা 10টা বজাত গৈছোঁ, 2টা বজাত আমি আহিছোঁ আৰু। এয়া চাওক খোৱা বোৱাবোৰ চবেই নিজৰ নিজৰ বনাই আনিছে। আৰু মোৰ ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে এবাৰ কমেণ্টত ক'ব, লাইক এটা কমেণ্ট এটা কৰিব বুলি আশা কৰিলোঁ। আৰু কোনোবা নতুনে যদি মোৰ ভিডিঅ'টো চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে বেল আইকনটোও দবাই দিব, তাকি মোৰ নতুন ভিডিঅ' আপোনালোকৰ ওচৰলৈ পোনপ্ৰথমেই যায়। আৰু মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাব বুলি মই আশা কৰিলোঁ। এয়া চাওক এতিয়া চবেই খোৱা বোৱাত লাগিছে, খাই বৈ শেষ হোৱাৰ পিছত এয়া গিফ্ট দিয়াত লাগিছে। আইজি মেমে গিফ্ট দিছে, প্ৰাইজবোৰ দিছে, ৰংগোলী, তাৰপিছতে গেটৰ মালা বনোৱা তাত দিছে, আৰু কিবাকিবি আগত হৈছিল সেইবোৰৰো গিফ্ট এতিয়া দিছে চবকে। আমাৰ এইবোৰ প্ৰগ্ৰাম হৈয়ে থাকে, খুব ভাল লাগে, নানা দেশৰ নানাজন লোকক লগ কৰিব পাৰিছোঁ, মিলিব পাৰিছোঁ, কথা পাতিব পাৰিছোঁ, জানিছোঁ, শিকিছোঁ, খুব ভাল লাগে আমাৰবোৰৰ এইবোৰ কম্পিটিশ্যন। এয়া চাওকচোন গিফ্ট লৈ লৈ গৈছে এতিয়া এগৰাকী, এগৰাকী ৰংগোলীত পাইছে, ধুনীয়াকৈ ৰংগোলী বনাইছিলে। অৱশেষত শেষ হ'ল আৰু আমি ঘৰলৈ বুলি আহিলোঁ।